সকলকে পুনৰবাৰ স্বাগতম। তিনিচুকীয়া লটাৰী খেলটো যোনটো আজি আজি হ'ল 12টামানত এনাউন্স কৰিলে, কিন্তু 5-4টামান বুক লৈছিলোঁ, এটা নপচিলে। কিন্তু আপোনালোকৰ যোনটো এতিয়া লটাৰী যোনটো হোৱাটছএপৰ যোগেদি লিষ্টখন পালোঁ, সেইটো আপোনালোকে কাৰ কাৰ এতিয়া ডান পচিছে সেইটো চাওক। আপোনালোকে লিষ্টটো হোৱাটছএপৰ যোগেদি মই পালোঁ, সেইটো আপোনালোকে চাওক কাৰ কাৰ আছে নাম।